নমস্কাৰ, মই ডক্টৰ মঞ্জুশ্ৰী বৰা। নগাঁও জিলাৰ ৰহা মহাবিদ্যালয়ৰ শিক্ষা বিভাগৰ মই এগৰাকী সহকাৰী প্ৰবক্তা। মই আজি আপোনালোকক ডিপ্ল'মা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যন প্ৰগ্ৰেমৰ প্লেনিং, অৰ্গেনাইজেশ্যন এণ্ড মেনেজমেণ্ট অফ আৰ্লি চাইল্ডহুড এডুকেশ্যন প্ৰগ্ৰেমৰ ওপৰত কিছু কথা ক'বলৈ ওলাইছোঁ। গতিকে এই কথাখিনি ক'বলৈ ওলোৱাৰ যি উদ্দেশ্য আছে, সেই উদ্দেশ্যবিলাক হৈছে শিক্ষণীয় পৰিৱেশ মানে কি তাৰ ধাৰণা আৰু সংজ্ঞা দাঙি ধৰা, আমি এটা শিক্ষণীয় পৰিৱেশ কেনেকৈ আমি ব্যৱস্থাপনা কৰিব লাগে, কেনেকৈ চলাব লাগে তাৰ উপায়বিলাকৰ বিষয়ে জনোৱা, নিয়মানুৱৰ্তিতা মানে কি তাৰ ধাৰণা দিয়া, আৰ্লি চাইল্ডহুড এডুকেশ্যন অৰ্থাৎ পূৰ্ব শৈশৱকালৰ শিক্ষাত নিয়মানুৱৰ্তিতাৰ কি প্ৰয়োজন সেই বিষয়ে বৰ্ণনা, আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ যিখিনি শিক্ষাৰ্থী থাকে তেওঁলোকক ব্যৱস্থাপনা কৰাৰ উপায়, আৰু তাৰ লগতে তাৰ যিখিনি কৰ্মচাৰী বা ষ্টাফ থাকে আৰু এই সমগ্ৰ বিষয়টোৰ লগত জড়িত যি বিত্তীয় দিশ থাকে তাক কেনেকৈ ব্যৱস্থাপনা কৰিব লাগে সেইটো বিষয়ে জনোৱা। গতিকে আমি সকলোৱে জানো যে শিক্ষা ব্যৱস্থাটোৱে বিভিন্ন ধৰণৰ পৰিৱৰ্তন, বিভিন্ন ধৰণৰ সাল সলনিৰ মুখ দেখিছে, আৰু সেই সাল সলনিৰে এটা অংশ হৈছে পূৰ্বৰ যি শিক্ষক কেন্দ্ৰিক শিক্ষা ব্যৱস্থা, সেই শিক্ষক কেন্দ্ৰিক শিক্ষা ব্যৱস্থাৰ পৰিৱৰ্তন সাধন হৈ বৰ্তমানৰ যি শিক্ষাৰ্থী কেন্দ্ৰিক শিক্ষা ব্যৱস্থাৰ জন্ম হৈছে সেইটো, আৰু সেই শিক্ষাৰ্থী কেন্দ্ৰিক শিক্ষা ব্যৱস্থাটোত শিক্ষাৰ্থীসকলৰ আগ্ৰহ, অনুভূতি, মনোযোগ, তেওঁলোকৰ বয়স, মানসিক ক্ষমতা, বুদ্ধি, অভিক্ষমতা, সৃষ্টিশীলতা, এই সকলোবোৰে প্ৰধান ঠাই লাভ কৰে, আৰু সেই তাৰেই অংশ হিচাপে বৰ্তমানৰ যি পূৰ্ব শৈশৱকালৰ শিক্ষা সি সকলোৰে বৰ্তমান চৰ্চা আৰু আলোচনাৰ বিষয়বস্তু হৈ পৰিছে। গতিকে জন্মৰ পৰা 8 বছৰ বয়সৰ যিকোনো শিশুক আমি আনুষ্ঠানিক আৰু অনানুষ্ঠানিকভাৱে যি শিক্ষা প্ৰদান কৰোঁ তাকেই আমি আৰ্লি চাইল্ডহুড এডুকেশ্যন বুলি কওঁ, আৰু এনে আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ কাৰণে এটা ভাল পৰিৱেশ গঢ়ি তোলাটো নিতান্তই প্ৰয়োজনীয়, যিটো শ্ৰেণীকক্ষৰ বাহিৰে আৰু ভিতৰে দুয়োটাতেই প্ৰয়োজনীয় এটা বিষয় হিচাপে আমি ক'ব পাৰোঁ। গতিকে সেই তেনেকুৱা ধৰণৰ এটা লাৰ্ণিং এনভাইৰনমেণ্ট বা শিক্ষণীয় পৰিৱেশ এটা আমি কেনেকৈ মেনেজ কৰিব পাৰোঁ বা তাৰ ব্যৱস্থাপনা কৰোঁতে আমাৰ মনলৈ কি কি কথা আহে, প্ৰথম কথাটো আহে যে শিক্ষাৰ্থীৰ যি বৈশিষ্ট্য বা স্বৰূপ থাকে সেইবোৰ, তাৰপিছত আহে শিকণ আৰু শিক্ষণৰ লক্ষ্যসমূহ, শিকণক সমৰ্থন কৰিব পৰা কাৰ্যসূচীসমূহ, ছাত্ৰ ছাত্ৰীৰ যি শিক্ষণ থাকে সেই শিক্ষণক মাপন বা মূল্যায়ন কৰাৰ কাৰণে আমি কেনেকুৱা কৌশল ব্যৱহাৰ কৰিব পাৰোঁ সেইটো, আৰু এটা গুৰুত্বপূৰ্ণ কথা হৈছে এটা ভাল শিক্ষণ পৰিৱেশৰ লগত জড়িত যি সংস্কৃতি বা কালচাৰ আছে সেইটো। গতিকে এনেকুৱা ধৰণৰ শিক্ষাৰ্থীসকলক আমি যেতিয়া মেনেজ বা যেতিয়া ব্যৱস্থাপনা আমি তেওঁলোকৰ কৰিব লগা হয়, তেওঁলোকক আমি চাব লগা হয়, তেতিয়া এটা ভাল পৰিৱেশৰ প্ৰয়োজন শিক্ষাৰ্থীসকলৰ লগতে শিক্ষকসকলৰ কাৰণেও হয় আৰু শ্ৰেণীকক্ষৰ ভিতৰ আৰু বাহিৰ উভয়তে হয়, আৰু এনেধৰণৰ শিক্ষণীয় পৰিৱেশ এটা যেতিয়ালৈকে বিৰাজ নকৰে তেতিয়াহ'লে গোটেই শিক্ষণীয় পৰিৱেশটোত শিক্ষাৰ্থীয়ে নিজকে কেতিয়াও নিৰাপদ বুলি অনুভৱ নকৰে আৰু তেওঁলোকে শিক্ষণত নিজৰ মতামত প্ৰকাশ কৰাৰ কাৰণে তেওঁলোক কেতিয়াও আগ্ৰহী নহয়। আৰু এনেকুৱা ধৰণৰ এটা লাৰ্ণিং এনভাইৰনমেণ্ট বা শিক্ষণীয় পৰিৱেশ চোৱা চিতা কৰোঁতে আমাক কিছুমান কথাৰ প্ৰয়োজন হয়, সেইবোৰ হৈছে যে আমি শিক্ষাৰ্থীসকলৰ যি প্ৰয়োজন আছে তাক আমি জানিব পাৰিছোনে নাই, আমি পৰিৱেশটো সকাৰাত্মক কৰি ৰাখিব পাৰিছোনে নাই, আমি ছাত্ৰ ছাত্ৰীসকলৰ যি প্ৰতিক্ৰিয়া তাক সেই প্ৰতিক্ৰিয়াৰ তাৎক্ষণিক আমি ফলাফল তেওঁলোকক দিব পাৰিছোনে নাই, তেওঁলোকৰ যি সাফল্য আছে বিভিন্ন দিশৰ সেই সাফল্যসমূহ আমি উদগনি দিব পাৰিছোনে নাই, আৰু সেইসকল সেইবোৰক আমি ভালকৈ উৎসাহ উদ্দীপনা দিব পাৰিছোনে নাই, আৰু ছাত্ৰ আৰু শিক্ষক উভয়ৰে আমি নিৰাপত্তাৰ দিশটো চাব পাৰিছোনে নাই, আৰু তাৰ লগতে ছাত্ৰ ছাত্ৰীয়ে নিজেই মনৰ ভাৱ প্ৰকাশ কৰিব পৰা, যোগাযোগ স্থাপন কৰিব পৰা কিছুমান কাম কাজ বা কাৰ্যসূচীৰ আমি ব্যৱস্থা ইয়াত ৰাখিব পাৰিছোনে নাই। গতিকে যেতিয়া আমি
পূর্ব শৈশবকালৰ শিক্ষা ব্যৱস্থা এটাৰ পৰিকল্পনা কৰোঁ, তেনে এটাৰ বিষয়ে আমি চিন্তা চৰ্চা কৰোঁ, তেতিয়া আমি এনেকুৱা ধৰণৰ গোটেই কথাবিলাকৰ প্ৰতি আমি চকু দিয়াটো অতি প্ৰয়োজনীয়। তেতিয়াহে আমি আৰ্লি চাইল্ডহুড এডুকেশ্যন প্ৰগ্ৰেম এটা ভালকৈ আমি চোৱা চিতা কৰা বা তেনে এটা ব্যৱস্থাৰ পৰিকল্পনা কৰা, তেনেকুৱা এটা ব্যৱস্থাৰ মেনেজমেণ্ট কৰাটো আমি সক্ষম হ'ম। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি এই দিশবোৰৰ লগত জড়িত আন কিছুমান কথা আলোচনা কৰিম। ধন্যবাদ।